সভাত কাইলৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব কংগ্ৰেছে। দিল্লীত তৎপৰ এপিচিচিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া অসম জাতীয় পৰিষদক আসন এৰি দিয়াক লৈও আলোচনা। বিৰোধী ঐক্য থান বান কৰি পশ্চিমবংগ টিএমচিৰ প্ৰাৰ্থী ঘোষণা। কংগ্ৰেছক এখনো আসন এৰি নিদি 42খনৰ প্ৰতিখনতে প্ৰাৰ্থী ঘোষণা তৃণমূল কংগ্ৰেছৰ। অসমতো দুখন আসনত প্ৰাৰ্থী দিয়াৰ সম্ভাৱনা তৃণমূল কংগ্ৰেছৰ। কাইলৈ ঘোষণা হ'ব অগপৰ প্ৰাৰ্থী তালিকা। নিশা অনুষ্ঠিত হ'বলগীয়া উচ্চস্তৰীয় বৈঠকত চূড়ান্ত কৰা হ'ব দলীয় প্ৰাৰ্থী। কাইলৈ ওদালগুৰিত গণসমাৱেশত বিপিএফে ঘোষণা কৰিব কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী। কা বলবৎ হোৱাৰ পিছত অসমলৈ এজনো নতুন মানুহ নহাৰ গেৰাণ্টি মুখ্যমন্ত্ৰীৰ। অসমত এতিয়া কাৰ বিৰোধী আন্দোলনৰ কোনো অৰ্থ নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য। কা বেয়া হলে উচ্চতম ন্যায়ালয়ে বাতিল কৰিব বুলি মন্তব্য। 2026ৰ পাছত অসমত নিশেষ হ'ব কংগ্ৰেছ। ৰকিবুল হুছেইনক তীব্ৰ আক্ৰমণ বদৰুদ্দিন আজমলৰ। ধুবুৰীত ৰকিবুলক চালানী মাছ আখ্যা দি বৃহৎ ভোটৰ ব্যৱধানত পৰাজিত কৰাৰ হুংকাৰ আজমলৰ। ঘোষ লৈ হাতে লুটে গ্ৰেপ্তাৰ হৈছে আৰক্ষী বিষয়া। শিলচৰৰ ঘুনগুৰ আৰক্ষী চকী ASI নুমন উদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতিগ্ৰস্ত নুমন উদ্দিনক। চুৰি বাইক উদ্ধাৰৰ বাবে ঘোষ লৈছিল। থানাৰ ভিতৰতে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে বিষয়াগৰাকীক। পুনৰ কৈছো, ৰাজ্যত পুনৰ এবাৰ আৰক্ষী বিষয়াৰ এই কাণ্ড সংঘটিত হৈছে। ঘোষ লৈ হাতে লুটে গ্ৰেপ্তাৰ হৈছে এগৰাকী আৰক্ষী বিষয়া। শিলচৰৰ ঘুনগুৰ আৰক্ষী চকীৰ ASI নুমন উদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে দুৰ্নীতিগ্ৰস্ত নুমন উদ্দিনক। চুৰি বাইক উদ্ধাৰৰ বাবে ঘোষ লৈছিল। থানাৰ ভিতৰতে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছে বিষয়াগৰাকীক। আজি বহুদিনৰ পিছত আৰক্ষীয়ে পুনৰ এনেধৰণৰ কাণ্ড সংঘটিত কৰিছে। মাজত এনেকুৱা ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হৈছিলে যে ইটোৰ পিছত সিটোকৈ ঘোষ লোৱাৰ পৰা আৰম্ভ কৰি বিভিন্ন কৰ্মৰাজি কৰা দেখিবলৈ পোৱা গৈছিলে আৰক্ষীৰ দ্বাৰা। মাজত কেইটামান দিন কেইটামান মাহ এই কাণ্ডবোৰৰ পৰা আৰক্ষী ক'ৰবাত বিৰত আছিল, কিন্তু পুনৰ এগৰাকী আৰক্ষীয়ে এতিয়া চৰ্চালৈ আহিছে। কাৰণ তেওঁ গ্ৰেপ্তাৰ হৈছে শিলচৰৰ ঘুনগুৰ আৰক্ষী চকীৰ ASI তেওঁ হৈছে নুমন উদ্দিন আহমেদ। নুমন উদ্দিন আহমেদে আহমেদক দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছে। দুৰ্নীতিগ্ৰস্ত এগৰাকী বিষয়াক চুৰি বাইক উদ্ধাৰৰ বাবে তেওঁ উৎকোচ লৈছিল, ঘোচ লৈছিল। থানাৰ ভিতৰতে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছে। আৰু ইফালে শদিয়াত পথ দুৰ্ঘটনাত মৃত্যু হৈছে এগৰাকী ছাত্ৰী। নিহত ছাত্ৰীগৰাকী টিংৰাই জ্যোতিষ্মা বৰগোহাঁই বুলি জানিব পৰা গৈছে। ঢলা শদিয়া সেতুৰ ওপৰত এই দুৰ্ঘটনা সংঘটিত হৈছে। এখন বাহনে মহতিয়াই লৈ গৈছে আন এখন বাহনক। দুৰ্ঘটনাত আহত আল্ট' বাহনখনৰ কেইবাগৰাকীও আৰোহী। আহতসকলক ডিব্ৰুগড় মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আল্ট' বাহন এখনক মহতিয়াই লৈ গৈছে। আল্ট' বাহনখনৰ আটাইকেইগৰাকী তাত থকা আৰোহীয়ে তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে শদিয়াত এই ঘটনা। কিন্তু মৃত্যু হৈছে এগৰাকী ছাত্ৰী টিংৰাই জ্যোতিষ্মা বৰগোহাঁই। ঢলা শদিয়া সেতুৰ ওপৰতে এই পথ দুৰ্ঘটনাটো সংঘটিত হৈছে। দিনৰ ভাগত সংঘটিত হৈছে এই দুৰ্ঘটনাটো। এখন বাহনে মহতিয়াই লৈ গৈছে আন এখন বাহনক আৰু ঘটনাস্থলীতে এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে। এক্সিডেণ্টো হৈছে। আমাৰ এখন এল্টো গাড়ী আহি আছিল। এল্টো গাড়ীখন চাবৰ কাৰণে ছাডেনলি পিছতে এখন বেক চাইডে মাৰি দিলে আৰু গাড়ীখন দবকাৰ হালধিয়াটিত দুৰ্ঘটনাত পতিত হৈছে এখন টেম্পো বাহন। দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী মহিলাও। নিহত মহিলাগৰাকী হৈছে সঞ্জিতা গৌৰ। দুৰ্ঘটনাত শিশু মহিলাসহ আহত হৈছে আন চাৰিগৰাকী লোক। আকাশী গংগা শিৱৰাত্ৰি মেলাৰ পৰা টেম্পৰে দবকা অভিমুখে আহি থকা অৱস্থাত দুৰ্ঘটনাত পতিত হয় টেম্পোখন। আহত আটাইকে ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। পুনৰ এবাৰ এইখিনি উল্লেখ কৰিছো আন এটা দুৰ্ঘটনা খবৰ, যে দবকাৰ হালধিয়াটিত দুৰ্ঘটনাত পতিত হৈছে টেম্পো বাহন। দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী মহিলা। নিহত মহিলাগৰাকী হৈছে সঞ্জিতা গৌৰ। দুৰ্ঘটনাত শিশু মহিলাসহ আন চাৰিগৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে। আকাশী গংগা শিৱৰাত্ৰি মেলাৰ পৰা টেম্পৰে দবকা অভিমুখে আহি থকা অৱস্থাত দুৰ্ঘটনাত পতিত হৈছে টেম্পোখন। আহত আটাইকে ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। আৰু ইফালে মহানগৰীৰ নুনমাটিতো আন এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে। ছেক্টৰ 3ত বাইক আৰু চাৰিচকীয়া বাহনৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীজন। আৰক্ষীয়ে উপস্থিত হৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আহত লোকজনক। ছেক্টৰ 3ৰ পেট্ৰল পাম্পৰ সমীপত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে মহানগৰীৰ নুনমাটিতো। এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে ছেক্টৰ 3ত বাইক আৰু চাৰিচকীয়া বাহনৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীগৰাকী। আৰক্ষী উপস্থিত হৈ চিকিৎসালয়লৈ ইতিমধ্যে আহত লোকজনক প্ৰেৰণ কৰিছে।
হৈছে সেক্টর 3ৰ পেট্রোল পাম্পৰ সমীপতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে আজিৰে পৰা মাজুলী আৰু নিমাতীৰ মাজত আৰম্ভ হ'ল নৈশ ফেৰী সেৱা এমভি জাহ্নবী নামৰ জাহাজেৰে সন্ধিয়া 6:30 বজাত এই সেৱা আৰম্ভ কৰা হয় অনলাইন যোগে উপলব্ধ হ'ব নৈশ ফেৰী সেৱাৰ টিকট মাজুলীৰ অফলামুখ ঘাটৰ পৰা এই ফেৰী সেৱা আৰম্ভ হৈছে কাইলৈৰ পৰা নিমাতী ঘাটৰ পৰা সন্ধিয়া 5 বজাত আৰু মাজুলীৰ অফলামুখ ঘাটৰ পৰা সন্ধিয়া 7 বজাত এই সেৱা উপলব্ধ হ'ব আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যাত্ৰীসকলৰ সুবিধাৰ বাবে নৈশ ফেৰী সেৱাৰ ব্যৱস্থা কৰিছে পুনৰ এবাৰ কৈছো যে আজিৰে পৰা মাজুলী আৰু নিমাতীৰ মাজত আৰম্ভ হৈছে নৈশ ফেৰী সেৱা এমভি জাহ্নবী নামৰ জাহাজেৰে সন্ধিয়া 6:30 বজাত এই সেৱা আৰম্ভ কৰা হয় অনলাইন যোগে উপলব্ধ হ'ব নৈশ ফেৰী সেৱাৰ টিকট মাজুলীৰ অফলামুখ ঘাটৰ পৰা এই ফেৰী সেৱা আৰম্ভ কৰা হৈছে কাইলৈৰ পৰা নিমাতী ঘাটৰ পৰা সন্ধিয়া 5 বজাত আৰু মাজুলীৰ অফলামুখ ঘাটৰ পৰা সন্ধিয়া 7 বজাত এই সেৱা উপলব্ধ হ'ব আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যাত্ৰীসকলৰ সুবিধাৰ বাবে নৈশ ফেৰী সেৱাৰ ব্যৱস্থা কৰিছে পুত্ৰৰ ওপৰত কাম কৰা সহজ বস্তু নহয় ব্ৰহ্মপুত্ৰ নদীৰ কোৰ্চ এনিটাইম চেঞ্জ হৈ থাকে আৰু এইটো হৈছে ৱৰ্ল্ড লাৰ্জেষ্ট এলুভেল ডিপজিট ৰিভাৰ হয় গতিকে আপুনি ৰাতিপুৱা যিটো চেনেল দেখিছে হয়তো পিছদিনাখন চেঞ্জো হৈ যাব পাৰে আমাৰ লগত এই প্ৰজেক্টটোৰ লগত জড়িত আছে আই আই টি মাদ্ৰাজৰ নেশ্যনেল টেকনলজি চেণ্টাৰ ফৰ পৰ্ট ৱাটাৰৱে এণ্ড কোষ্ট সিহঁত আমাৰ এই প্ৰজেক্টত জড়িত আছে গোটেই প্ৰজেক্টটোৰ এলগৰিথম মৰ্ফলজি ষ্টাডি আৰু ৰুট এলাইনমেণ্ট ফাইনেলাইজেশ্যন সিহঁতেই কৰিছে এই প্ৰজেক্টত প্ৰথমে টেকনিকেলি এছপেক্টত মই নাযাওঁ কাৰণ টেকনিকেলি আমাৰ 1.5 বছৰমান লাগি গৈছে বেংক টু বেংক ছাৰ্ভে কৰি হাইড্ৰগ্ৰাফিক ছাৰ্ভে কৰি এলাইনমেণ্ট ফিক্সড কৰাত আজি আমি যোৱা বছৰেই নহয় জানো ছাৰ যোৱা বছৰ ট্ৰায়েল ৰাণ লৈছিলোঁ আমি যিটো ৰুট ফাইনেলাইজ কৰিছোঁ সেইটো ছাকচেছ হৈছে আৰু আজি আমাৰ দৃঢ় বিশ্বাস আছে আমি জাহাজখন আফলামুখ ঘাটৰ পৰা নিমাতী ঘাটত লৈ যাব পাৰিম এতিয়া আমাৰ মাজত ব্ৰিজো আছে ধৰক মাজুলী কানেক্টিং ব্ৰিজ আছে পিয়াৰ নাম্বাৰ 24-27 আছে তাৰ মাজত আপুনি হয়তো দেখা পাব যে ৰাতি একো দেখা নাযায় কোনোফালে ভিজিবিলিটিয়ে নাই গতিকে পাইলটে এই টেপ এটা থাকিব টেপত এপ্লিকেশ্যন থাকিব যেনেকুৱা অ'লা উবেৰত আপোনালোকে ডেষ্টিনেশ্যন মাৰ্ক কৰাৰ পিছত ডাইৰেকশ্যন দেখাই দিয়ে তেনেকৈ নদীত আমাৰ এটা চেনেল দেখাই দিব চেনেলটোৰ উইথ 150 মিটাৰমান থাকিব আৰু সেই চেনেলৰ পৰা যদি অলপ ডেভিয়েশ্যন হৈ যায় জাহাজখিনি তেতিয়ালৈ এলাৰ্ম আহিব আকৌ পাইলটে সেই চেনেলত লৈ আহিব জাহাজখিনি গতিকে আমি সেই মানে এলগৰিথমত আমি আজি জাহাজখন চলাম আৰু দুই সমষ্টিৰ প্ৰাৰ্থী ঘোষণাক লৈ এতিয়া সংকটত পৰিছে অসম গণ পৰিষদ আজি ঘোষণা নহয় অগপৰ প্ৰাৰ্থী তালিকা আজি ঘোষণা নহ'লে অগপৰ প্ৰাৰ্থী তালিকা দুই সমষ্টিৰ প্ৰাৰ্থীক লৈ এতিয়া চূড়ান্ত সিদ্ধান্ত এতিয়ালৈকে অগপই ল'ব নাই পৰা আজি নিশা অনুষ্ঠিত হ'ব আন এটা গুৰুত্বপূৰ্ণ বৈঠক আন এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বৈঠকত উপস্থিত থাকিব সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত বৰপেটা সমষ্টিৰ প্ৰাৰ্থীত্বক লৈ অগপৰ নেতৃত্ব বিপাঙত পৰিছে বৰপেটা সমষ্টিত 7 জনে প্ৰাৰ্থিত্ব বিচাৰিছে ধুবুৰীৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ হৈছে 5 জন বৰপেটাত ফণীভূষণৰ আপত্তিৰ পাছতে পলম হৈছে এতিয়া প্ৰাৰ্থী ঘোষণা কাৰণ ফণীভূষণ চৌধুৰীয়ে যিহেতু বিচৰা নাই বৰপেটাৰ পৰা তেওঁ খেলিবলৈ বিচৰা নাই তেওঁ আনকি এইটো কথাও উল্লেখ কৰিছে যে দলে মোক নুসুধাকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে তেনেস্থলত এক প্ৰকাৰ চাবলৈ গ'লে যে ফণীভূষণ চৌধুৰীৰ বাবে এতিয়া যেন থমকি ৰৈছে অসম গণ পৰিষদ ক'ৰবাত নহয় ক'ৰবাত যেন বিপাঙত পৰিছে যে কাৰ কাক খেলুৱাব এনেকুৱা ধৰণৰ এটা বিপাঙত পৰাৰ বাবে আজি যি বৈঠক আছিলে সেই বৈঠকত এই এটা সিদ্ধান্তত উপনীত হ'ব পৰা নগ'ল গতিকে নিশাৰ ভাগত আকৌ এক গুৰুত্বপূৰ্ণ বৈঠক আছে সেই বৈঠকৰ অন্তত সিদ্ধান্ত ঘোষণা কৰা হ'ব কিন্তু ধুবুৰীত ইতিমধ্যে জাভেদ ইছলামৰ নাম প্ৰায় চূড়ান্ত হৈছে বুজিমতে অসম গণ পৰিষদে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আমি ভাৰতীয় জনতা পাৰ্টিৰ লগত বুজাবুজি হোৱাৰ পাছত দুয়োটা লোকসভা সমষ্টিলৈকে আমাৰ কেইগৰাকীমান সতীৰ্থ আমি প্ৰেৰণ কৰিছিলোঁ বিভিন্ন দিশ চালি জাৰি চাই আমাক প্ৰতিবেদন দিয়াৰ কথা তাৰ ওপৰত ভিত্তি কৰিয়ে আমি সিদ্ধান্ত দিব লাগিব তেওঁলোক ঘূৰি আছে এইকেইদিন তো আমি আশা কৰিছোঁ যে আজি দেৰিকৈ নহ'লে কাইলৈ খুব সোনকালে আমি নিশ্চয় দিব পাৰিম আমি দুয়োটা একেলগে দিওঁনে এই আৰু অলপ ইফাল সিফাল হ'ব পাৰে আৰু টিকেট প্ৰাৰ্থী ঘোষণা কৰা নকৰাক লৈ সিমান বিশেষ কথা নাই এইকাৰণেই যে দলৰ কৰ্মকৰ্তাসকলে তাত ভালকৈ কাম কৰিছে আৰু অহা 14 তাৰিখে বৰপেটাত এখন সভা হ'ব এই গোটেই কথাখিনি চালি জাৰি চাই আজি আমি
কথা বতৰা পাতিম দলৰ বাকী সতীৰ্থসকলৰ লগত। ৰিপৰ্ট পোৱাৰ পিছতে তাৰপিছতে আমি ঘোষণা কৰিম। অঁ, তেনেকুৱা হ'ব পাৰে, চাই লওঁ। প্ৰথমতে এটাই কৰোঁ নে দুটাই কৰোঁ এইটো ঠিক কৰা নাই, গতিকে তেনেকুৱা হ'ব পাৰে। কাইলৈ ভিতৰতো নিশ্চিত বুলি আপোনালোকে ধৰিব পাৰে এটা হ'লেও। বংগত ধূলিচ্ছাট হ'ল বিৰোধী ঐক্য। টি এম চিয়ে ঘোষণা কৰিলে বংগৰ 42টা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা। এটা সমষ্টিও কংগ্ৰেছলৈ নেৰিলে মমতাই। মিত্ৰতাৰ কথা কোৱা মমতাই নিজাববীয়া প্ৰাৰ্থী ঘোষণাৰে বিৰোধী ঐক্য সোধালে মাধমাৰ। বংগত ধূলিচ্ছাট বিৰোধী ঐক্য। টি এম চিয়ে ঘোষণা কৰিলে 42টা সমষ্টিৰ প্ৰাৰ্থী। এটা সমষ্টিও কংগ্ৰেছলৈ নেৰিলে মমতা বেনাৰ্জীয়ে। মিত্ৰতাৰ কথা কোৱা মমতা বেনাৰ্জীয়ে দিলে মাধমাৰ। বহু চৰ্চিত বিৰোধী ঐক্যৰ শেষ আশাও ধূলিচ্ছাট হ'ল। বিগ বাদাৰ কংগ্ৰেছক নৎসাত কৰি দেওবাৰে তৃণমূল কংগ্ৰেছে পশ্চিমবংগত নিজাববীয়াকৈ ঘোষণা কৰিলে 42টা সমষ্টিৰ প্ৰাৰ্থী। বংগত কংগ্ৰেছে টি এম চিৰ সৈতে আসন বুজাবুজি কৰিব বুলি ঘোষণা কৰিছিল যদিও শেষ মুহূৰ্তত সকলো ওলট পালট কৰিলে মমতা বেনাৰ্জীয়ে। বংগৰ মুঠ 42খন আসনতেই প্ৰাৰ্থী ঘোষণা কৰি মমতা বেনাৰ্জীয়ে মুখ্যম আঘাত দিলে ইণ্ডি এলায়েন্সত। অৰ্থাৎ নীতিশ কুমাৰৰ পিছত মমতা বেনাৰ্জীৰে অন্তিমটো গজাল মাৰিলে কফিনত। আজি ঘোষণা কৰা তালিকাত বংগত প্ৰাৰ্থিত্ব লাভ কৰিলে অনুসূচিত জাতি, অনুসূচিত জনজাতি, আদিবাসীৰ বহুসংখ্যক প্ৰাৰ্থীয়ে। তালিকাত স্থান পালে ক্ৰিকেটাৰ অভিনেতাকে ধৰি বহু চেলিব্ৰিটিয়ে। মমতাই বিফল বহু সাংসদৰ নাম কৰ্তন কৰি প্ৰাৰ্থিত্ব দিলে নতুন মুখত। তালিকাত ঘোষণা অনুসৰি কৃষ্ণনগৰ সমষ্টিত প্ৰাৰ্থী মহুৱা মৈত্ৰ, ডায়মণ্ড হাৰ্বৰ সমষ্টিত প্ৰাৰ্থী অভিষেক বেনাৰ্জী, বেহৰামপুৰ সমষ্টিত প্ৰাক্তন ক্ৰিকেটাৰ ইউচুফ পাঠান, হাওৰা সমষ্টিত প্ৰাৰ্থী প্ৰসূন বেনাৰ্জী, বীৰভূম সমষ্টিৰ প্ৰাৰ্থী শতাব্দী ৰয়, যাদৱপুৰ সমষ্টিত মিমিৰ স্থানত চায়নী ঘোষৰ টিকেট, দুৰ্গাপুৰ পূব সমষ্টিত প্ৰাক্তন ক্ৰিকেটাৰ কীৰ্তি আজাদ। এই 42জন প্ৰাৰ্থীকে আপোনাৰ আশীৰ্বাদ কৰে লড়াকুমে। আপনারা এই বাংলার প্রত্যেকটা সৈনিককে আশীর্বাদ করে বাংলা বিরোধী শক্তিদের বাংলার মাটি থেকে আমরা উৎখাত করে ফেলতে পারি। আপনারা মমতা বন্দ্যোপাধ্যায়ের হাত, তৃণমূল কংগ্রেসের হাত আরো শক্তিশালী করবেন। এক কথাত কবলৈ গলে বঙ্গত একলা চলু নীতি অবলম্বন করিলে মমতা বেনার্জীয়ে। প্রথম অবস্থাত বিরোধী ঐক্য মঞ্চ গঠনত মমতা বেনার্জীয়ে আগভাগ লৈছিল যদিও পরবর্তী সময়ত পিছহুকি আহিল এগৰাকী নেত্রী। তথাপি কংগ্ৰেছে আশা কৰিছিল বংগত টি এম চিয়ে কৰিব আসন বুজাবুজি, কিন্তু শেষ আশাত চেঁচাপানী ঢালি বিৰোধী ঐক্যক এক প্ৰকাৰ নিশেষ কৰি তৃণমূল কংগ্ৰেছে ঘোষণা কৰিলে প্ৰাৰ্থী তালিকা। একে সময়তে কংগ্ৰেছ নেতা সঞ্জয় নিৰূপমে শিৱসেনাৰ উদ্ধৱ থাকৰে ফৈদৰ নেতাগৰাকীক কৰা সমালোচনাই মহাৰাষ্ট্ৰটো ইণ্ডি এলায়েন্সৰ মাজত ভাঙোন হোৱাৰ কথাকে স্পষ্ট কৰিছে। আজি তক জব কোই ফয়সলা নে হুৱা তো কল অন্ধেৰী ইষ্ট কে নাগৰদাস ৰোড কে নাকে পৰ शिवसेना के प्रमुख आते हैं और अपने उम्मीदवार का एमवीए के उम्मीदवार की घोषणा करके चले जाते हैं। सबसे पहली बात, यह गठबंधन धर्म का उल्लंघन है। तो गरीब मजदूरों की खिचड़ी या मुफ्त खाने में कमीशन खाने वाले व्यक्ति को आप इतना जिद करके उम्मीदवार क्यों बना रहे? कांग्रेस नेता गोड़ा की प्रत्युत्तर दिशे शिवसेना नेता आनंद दुबे। संजय निरुपम जी 2014 में लोकसभा का चुनाव हार गए, 2019 में लोकसभा का चुनाव हार गए। संजय निरुपम जी अभी कांग्रेस पार्टी में किसी भी बड़े पद पर नहीं है, शायद इसीलिए इंडिया गठबंधन की बैठकों में या महाविकास अघाड़ी की बैठकों में संजय निरुपम जी को कांग्रेस पार्टी नहीं बुलाती है। कांग्रेस पार्टी का शीर्ष नेतृत्व तय करेगा कौन कहाँ से लड़ेगा, शिवसेना पार्टी का शीर्ष नेतृत्व तय करेगा कौन कहाँ से लड़ेगा। जब उत्तर पश्चिम लोकसभा की सीट 2019 में हमने जीती है तो हमारा अधिकार है। News Desk Report, News 18, Assam Northeast. চৈধ্য মাৰ্চত অসম ভ্ৰমণ কৰিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। বৰপেটা জনসভাত অংশ ল'ব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। ৰাজনাথ সিঙৰ সভাক লৈ তৎপৰ অসম গণ পৰিষদ আৰু বিজেপি। ৰাজনাথ সিঙৰ সভা সফল কৰিবলৈ দেওবাৰে বৈঠকত বহিবিল অগপ বিজেপিৰ নেতাকৰ্মীসকল। 14 মাৰ্চত সভাত 70,000 অধিক লোকৰ সমাগমৰ লক্ষ্য অগপ আৰু বিজেপি নেতৃত্বৰ। আৰু এই সভাৰে নামনি অসমত নিৰ্বাচনী ৰণডংকা বজাবলৈ সাজু হৈছে শাসকীয় মিত্ৰজোঁট। পুনৰবাৰ কৈছো যে 14 মাৰ্চত অসম ভ্ৰমণ কৰিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। বৰপেটাৰ জনসভাত অংশগ্ৰহণ কৰিব প্ৰতিৰক্ষা
মন্ত্ৰীগৰাকীয়ে ৰাজনাথ সিঙৰ সভাক লৈ তৎপৰ হৈ পৰিছে এতিয়া অসম গণ পৰিষদ আৰু বিজেপি ৰাজনাথ সিঙৰ সভা সফল কৰিবলৈ দেওবাৰে বৈঠকত বহিল অগপ বিজেপিৰ নেতাকৰ্মীসকল 14 মাৰ্চত সভাত 70,000ৰো অধিক লোকৰ সমাগমৰ লক্ষ্য লৈছে অগপ আৰু বিজেপি নেতৃত্বই এই সভাৰে নামনি অসমত নিৰ্বাচনী ৰণদংকা বজাবলৈ সাজু হৈছে শাসকীয় মিত্ৰজোঁট প্রস্তুতি হিসাবে ইতিমধ্যে আমার যান ইনচার্জ হিসাবে পঠাইছে প্রত্যেকটা সমষ্টিত ইনচার্জ কো ইনচার্জ এনে পঠাইছে মোক এনে বরপেটা যেটু এসসি কনস্টিটুয়েন্সি এই মোক দিছে ইনচার্জ হিসাবে আর তার আমি উপস্থিত হয়েছো আর ইতিমধ্যে আমার এজিপির রাজ্যিক কেন্দ্রীয় নেতৃত্বের লগত আমি আলোচনা করছো আর এই আলোচনাটা অহাকালির ভিতরত অহাকালি রাতেপা গধূলিলে একদম গ্রাসরুটলে গুছি যাব আর ইয়াত আমার বর্তমানলে আমার যে 70,000ের উপর 70,000ৰ ওপৰত তাৰমানে আমাৰ ইয়াতে সংখ্যা উপস্থিত হ'ব আৰু আমি এ জি পি বিজেপি এক হ'লে যে কোনো ৰাজনৈতিক শক্তি অসমত নাই তাৰে বৰপেটা এটা ডাঙৰ উদাহৰণ হ'ব অহা 14 তাৰিখে এইখন ফিল্ডতে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী তথা ভাৰতীয় জনতা পাৰ্টি দলৰ নেতা শ্ৰীযুত ৰাজনাথ সিং ডাঙৰীয়া আহি উপস্থিত হ'ব তেখেত এখন ৰাজহুৱা সভাত সম্বোধন কৰিব আৰু সেই সভা আমি সফল কৰাৰ কাৰণে ইয়াত আমি ভাৰতীয় জনতা পাৰ্টিৰ নেতৃবৃন্দ আৰু আমি অসম গণ পৰিষদ দলৰ নেতৃবৃন্দৰ মাজত এটা যুটীয়া সভা অনুষ্ঠিত হৈছে আৰু সেইমতে আমি আলোচনা কৰিছোঁ যে কেনেকৈ সভাখন আমি সফল কৰিম আমাৰ এই সভাখনত মুঠ 70,000 মানুহৰ সমাগম কৰাৰ কথাটো আমি সিদ্ধান্ত কৰিছোঁ আৰু বিগ ইছ্যুৰ পাছত চাওঁ আহক পলিটিকেল চুপতি রজলীনা তিৰ্কীৰ ওপৰত খং উঠিছে কামাখ্যা প্ৰসাদ তাছাৰ টিকট পোৱাৰ পাছত সমষ্টিত উপস্থিত হৈ প্ৰথমে ৰজলীনা তিৰ্কীক এজাউৰি দিলে কাজিৰঙাৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে কাজিৰঙা সমষ্টিত প্ৰাৰ্থী বিচাৰি নাপায় বিজেপিয়ে সমষ্টি প্ৰাৰ্থী প্ৰক্ষেপ কৰা বুলি কটাক্ষ কৰিছিল কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী ৰজলীনা তিৰ্কী এই ভাষ্যত ঝাঙুৰ খাই ৰজলীনাক পঢ়া শুনা কৰাৰ পৰামৰ্শ দিলে কামাখ্যা প্ৰসাদ তাছাৰ বিধানসভা নিৰ্বাচনত সৰু পথাৰৰ পৰা কিয় জিকিব নোৱাৰিলে বুলি ওলোটাই ৰজলীনাক প্ৰশ্ন কৰিলে কামাখ্যা প্ৰসাদ তাছাৰ কথাটো আপোনালোকে ইমান গুৰুত্ব দিছে যে তাই দেখোন স্থানীয় মানুহ আছিলে সৰু পথাৰ তাই কেলৈ জিকি নাহিলে তেখেতৰ আচলতে আমি উত্তৰে দিব নালাগে ৰজনীনা তিৰ্কী যি নহওক হওক সময় আহক তেখেত প্ৰাৰ্থীৰ অভাৱ ঘটা নাই প্ৰাৰ্থীৰো অভাৱ ঘটা নাই সংসদীয় সমষ্টি কি বস্তু তেওঁ বুজিয়ে পোৱা নাই পঞ্চায়ত জিকি আহিছে তেওঁ নাজানে সংসদ কি বস্তু সংসদীয় সমষ্টি অলপ পঢ়া শুনা কৰিলে ভাল পাম সংসদীয় সমষ্টি এনেকুৱা নহয় যে এটা কনচেণ্ট সৰু জেগাৰ বস্তু নহয় আপুনি বিভিন্ন মানুহ বিভিন্ন ঠাইত প্ৰতিদ্বন্দ্বিতা কৰে আৰু অসম মই যেতিয়া ৰাজ্যসভাৰ সাংসদ গতিকে মই সমগ্ৰ অসমকে ৰিপ্ৰেজেণ্ট কৰোঁ এই কথা পাহৰিব নালাগে তেখেত আৰু আন এটা গুৰুত্বপূৰ্ণ খবৰ কাইলৈ ঘোষণা হ'ব বি পি এফৰ প্ৰাৰ্থী তালিকা কাইলৈ বি পি এফৰ বিশাল গণসমাৱেশ ওদালগুৰিত অনুষ্ঠিত হ'ব বি পি এফৰ গণসমাৱেশ আৰু এই গণসমাৱেশতে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিব বি পি এফে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে কাইলৈ ঘোষণা হ'ব বি পি এফৰ প্ৰাৰ্থী তালিকা কাইলৈ বি পি এফৰ বিশাল গণসমাৱেশ ওদালগুৰিত অনুষ্ঠিত হ'ব বি পি এফৰ গণসমাৱেশ আৰু এই গণসমাৱেশতে ঘোষণা কৰা হ'ব প্ৰাৰ্থী তালিকা কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিব বি পি এফে যোৱা যিটো চি ডব্লিউ চি মিটিং হ'ল ওদালগুৰিত তাতে এটা সিদ্ধান্ত হ'ল যে প্ৰাৰ্থী ডিক্লেৰেশ্যনটো ইলেকশ্যন কমিশ্যনৰ নটিফিকেশ্যনৰ লগে লগে হ'ব গতিকে আমি ৰখি আছোঁ অহা 13 তাৰিখমানৰ যদি গভৰ্ণমেণ্ট নটিফিকেশ্যনটো হয় আমি 14 তাৰিখৰ ভিতৰতে আমাৰ দুজন প্ৰাৰ্থীৰ নামটো ঘোষণা কৰিব কোকৰাঝাৰ লোকসভা সমষ্টিত নিৰ্বাচন খেলিবলৈ সাজু হৈছে ৰাজকুমাৰ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ কোকৰাঝাৰৰ বিশেষ গণভিত্তি থকা এজন যুৱ নেতাই নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি কৰা ঘোষণাই বিশেষ তাৎপৰ্য বহন কৰিছে কিয়নো এন ডি এফ বি এছৰ আলোচনাৰ মাজলৈ অনাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল ৰাজকুমাৰ পৃথ্বীৰাজে এই পদক্ষেপ লোৱাৰ পাছতে বড়োলেণ্ডৰ জনপ্ৰিয় যুৱ নেতাত পৰিণত হৈছিল ৰাজকুমাৰ এই জনপ্ৰিয়তাক মূলধন হিচাপে লৈ সংবাদমেল যোগে আগন্তুক নিৰ্বাচনত কোকৰাঝাৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ঘোষণা কৰিলে ৰাজকুমাৰ পৃথ্বীৰাজে এগৰাকী জনজাতীয় পিতৃ কিন্তু এগৰাকী অজনজাতীয় অবড়ো মাতৃ দুগ্ধপান কৰি ডাঙৰ দীঘল হোৱা বুলি জনজাতীয় যুৱক বুলি দাবী কৰিছে ৰাজকুমাৰ পৃথ্বীৰাজে ৰাজকুমাৰৰ প্ৰাৰ্থিত্বই স্বাভাৱিকতে কোকৰাঝাৰত খেলি মেলি কৰিব পাৰে ইউ পি পি এল আৰু বি পি এফৰ ভোটৰ অংকত মই পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে বড়ো পিতৃৰ সন্তান জনজাতীয় পিতৃৰ সন্তান মই সর্বপ্রথমে অসমৰ এজন জনজাতীয় সন্তান
মই বড়ো কছাৰী হোৱাৰ আগতেই মই জনজাতীয় সন্তান হোৱাৰ আগতেই মই এজন অসমৰ বড়ো, মই এজন অসমৰ জনজাতীয় সন্তান, আৰু নিজে বড়ো হলেও মই কিন্তু অবৰ মাতৃৰ দুধ পান কৰিহে, অবৰ মাতৃৰ দুগ্ধ পান কৰিহে ডাঙৰ দীঘল হৈছোঁ। সেয়ে সকলো ৰাইজৰ আৱেগ অনুভূতি বুজি কি ধৰণে আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে আশীৰ্বাদ বিচাৰিছোঁ। আৰু স্পষ্টভাৱে কৈছোঁ যে 2024 চনত কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে ৰেজিষ্টাৰ্ড ৰিকগনাইজ পলিটিকেল পাৰ্টি অৰ্থাৎ স্বীকৃতিপ্ৰাপ্ত থকা ৰাজনৈতিক দলৰ পৰা নমিনেশ্যন ছাবমিট কৰিবলৈ গৈ আছে। আৰু সেই নমিনেশ্যনৰ দিনত সকলো সাংবাদিক ভাই ভাতৃপ্ৰতিম, সংবাদ জগতৰ সকলো মানে ক্ষেত্ৰৰ আপোনালোকৰ তৰফৰ পৰা সহায় সহযোগিতা বিচাৰি আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জত মুছলমানৰ সংখ্যাগৰিষ্ঠতা বেছি আৰু সেয়েহে তাত বদৰুদ্দিন আজমলে ডাঙৰ ডাঙৰ কথা কোৱাটো স্বাভাৱিক। জাগীৰোডত আজমলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। নিৰ্বাচনত ধুবুৰীক বাদ দি নগাঁও আৰু কৰিমগঞ্জত বিজেপিয়ে ভাল যুঁজ দিব বুলিও মন্তব্য কৰিলে মন্ত্ৰীগৰাকী। তেওঁলোকৰ এইকেইটা সমষ্টিত তেওঁলোকৰ সংখ্যাগৰিষ্ঠতা আছে, এইকেইটা সমষ্টিত অসমীয়া আজি সংখ্যালঘিষ্ঠ, গতিকে তেওঁলোকে ডাঙৰ ডাঙৰ কথা কোৱাটো স্বাভাৱিক। কিন্তু তথাপিতো আমি ধুবুৰীক বাদ দি আমি নগাঁও আৰু কৰিমগঞ্জত খুব ভাল যুঁজ দিম আৰু সকলোৰে ভোট আশা কৰিম আৰু আশা কৰোঁ আমি এই দুটা সমষ্টিতো জয়লাভ কৰিম। নগাঁও ধন বলৰ ৰাজনীতি, নিজকে কোটিপতি মানুহ বুলি দম্ভালি মাৰিলে বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই। তেওঁৰ একাউণ্টত মাহে 50 লাখ টকা সোমায় বুলিও দম্ভালি মাৰিলে ন বিজেপিগৰাকীয়ে। ধিং সমষ্টিৰ মৈৰাবাৰীত এই মন্তব্য কৰিলে সুৰেশ বৰাই। ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামৰ দেউতাক এজন ধাৰ্মিক ব্যক্তি আছিল বুলি মন্তব্য কৰি তেওঁৰ পুত্ৰ সাম্প্ৰদায়িক মন্তব্য কৰিলে আমিনুল ইছলামৰ দেউতাৰ মৰ্যাদা হানি হ'ব বুলিও সোঁৱৰাই দিলে সুৰেশ বৰাই। মই দুৰ্নীতি কৰিলে মই নাই এবাৰ এম এল এ হৈছোঁ, নাই এবাৰ মিনিষ্টাৰ হৈছোঁ, মই একো হোৱা নাই। মই এনেই কোটিপতি মানুহ, মই এনেই ধনী মানুহ, দুৰ্নীতি কি কৰিব লাগে? যিটো মানুহে আপোনাৰ মাহেকত 50 লাখ টকা মোৰ অট'মেটিকেলি মোৰ বেংকত সোমায়, অট'মেটিকেলি মই শুই থাকিলেও সোমায়, বহি থাকিলেও সোমায়, কাম কৰিলেও সোমায়, নকৰিলেও সোমায়। সেইটো মানুহে আকৌ দুৰ্নীতি কৰিবলৈ কি দৰকাৰ? দুটা শুকান ৰুটি খাওঁ, পাতিলাও ভাগি এটা খাওঁ, আৰু কি অসুবিধা আছে? পইচাটো কি অসুবিধা? নগাঁও লোকসভা সমষ্টিত দলে মিলে সংখ্যালঘু লোকে যোগ দিছে বিজেপিত। মৈৰাবাৰী বৰচাপৰি পঞ্চায়তৰ সহস্ৰাধিক কংগ্ৰেছৰ নেতাকৰ্মীয়ে বিজেপিত যোগদান কৰিলে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কামত সন্তুষ্ট হৈ কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিছে দলে বলে নেতাকৰ্মীয়ে। দেওবাৰে আনুষ্ঠানিকভাৱে বৰচাপৰি গাঁও পঞ্চায়তৰ দুবাৰৰ কংগ্ৰেছ সভাপতিৰ লগতে সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে যোগ দিলে বিজেপিত। উল্লেখযোগ্য যে বিগত বছৰত মৈৰাবাৰী অন্তৰ্গত বৰচাপৰি গাঁৱত ব্ৰহ্মপুত্ৰ খহনীয়া ৰোধৰ বাবে জলসম্পদ মন্ত্ৰীগৰাকীয়ে আবণ্টন দিছিল বুজন পৰিমাণৰ পুঁজি। সেই ধন আবণ্টনৰ বাবে ব্ৰহ্মপুত্ৰ খহনীয়াৰ পৰা ৰক্ষা পৰিছিল অঞ্চলটো। মন্ত্ৰী পীযুষ হাজৰিকাৰ কাম কাজত সন্তুষ্ট হৈ কংগ্ৰেছ দলৰ পঞ্চায়ত সভাপতি ইজ্জত আলীয়ে দলে বলে বিজেপিত যোগ দিয়া বুলি চৰ্চা চলিছে স্থানীয় লোকৰ মাজত। মৈৰাবাৰী মণ্ডল বিজেপিৰ সভানেত্ৰী আফিয়া বেগমৰ উপস্থিতিত কংগ্ৰেছৰ নেতাজনে বিজেপিত যোগদান কৰি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে প্ৰশংসাৰে উপচাই পেলালে জলসম্পদ মন্ত্ৰীগৰাকীকো। দুদিনৰ পূৰ্বে ধিঙৰ বেচামাৰী পঞ্চায়তৰ কংগ্ৰেছ দলৰ সভাপতি হিফজুৰ ৰহমানেও একাধিক সমৰ্থকক লগত লৈ যোগ দিছিল বিজেপিত। নৈপৰীয় অঞ্চলৰ মানুহ যথেষ্ট বিজেপিৰ প্ৰতি আকৃষ্ট হৈছে আৰু আমাৰ মানুহে এতিয়া পৰিৱৰ্তনমুখী, তেওঁলোকে পৰিৱৰ্তন বিচাৰে, আমাৰ মহিলাসকল পৰিৱৰ্তন বিচাৰে, যুৱক সমাজে পৰিৱৰ্তন বিচাৰে। সেই মৰ্মে আজি যি কাম কৰি আছে দেহত, কালিও আমি চাইছোঁ টিভিৰ যোগেদি ভাৰতৰ প্ৰধানমন্ত্ৰী যোৰহাটত 18,500 কোটি টকাৰ অসমৰ কাৰণে আঁচনি মুকলি কৰিছে। আমি সেই হিচাপে আমাৰ সংখ্যালঘু মানুহ এতিয়া স্বতঃস্ফূৰ্তভাৱে আমি বিজেপিত আজি মৰিয়াবাৰীৰ সভাপতি মুৰি বান্ধৱী আফিৰ নেতৃত্বত আমাৰ হাজাৰ হাজাৰ কৰ্মী লৈ আমি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ। বিজেপি আমাৰ মাইনৰিটি মানুহক ভোট খোজা নাছিল, তেওঁলোকৰ কৰ্মকাণ্ড ভাল পাই আমি স্বতঃস্ফূৰ্তভাৱে আজি মৰিয়াবাৰীৰ আফিয়াৰ নেতৃত্বত আমি যোগদান কৰি দিছোঁ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছক কটাক্ষ, সুস্থ থকা মানুহে কংগ্ৰেছ নকৰে, বেহুচ হৈ থকা মানুহেহে কংগ্ৰেছ কৰে। বিৰোধী ঐক্যই চাহ মেলতেই ব্যস্ত আছে, কিন্তু যিমানেই চাহৰ মাত্ৰা চৰিছে সিমানে থানবান হৈছে বিৰোধী ঐক্য। ভূপেন বৰা আৰু ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ ডুবাটো খাটাং, নলবাৰীত এইদৰে মন্তব্য কৰিলে জয়ন্ত মল্ল বৰুৱাই। বেহুচ হৈ থাকিব লাগিব তেতিয়াহে কংগ্ৰেছ কৰিব পাৰিব। যেনেকে ভূপেন বৰাৰ দৰে মানুহৰ নেতৃত্বত, ৰাহুল গান্ধীৰ দৰে মানুহৰ নেতৃত্বত কেনেকে কংগ্ৰেছ কৰিব কওকচোন? কংগ্ৰেছ কৰাটো এটা আদৰ্শ লাগিব নহয়? এতিয়া কি কয়, কেতিয়া কি কয়, কাৰ লগত বহে, কি কথা কয়,
দশ পনেরোটা মান ক্লাব বহাই লয় লয় কয় যে আমি পনেরোটা দলের বিরোধী মর্চা, তারপর এটাও মানুষ না থাকে, তারপর চা ভাত খাওয়াতে খাওয়াতে ইলেকশনে আই গেল, ডিক্লিয়ারে হয় এটা ইলেকশন, চা খাইয়ে আছে ইহতর বিরোধী মর্চা হয়ে উঠা নাই, এতিয়াও নয় এইবিল সুস্থ থাকা মানুষই কংগ্রেস কয় সুস্থ থাকা মানুষ এটা। আর ইফালে অজাপ সভাপতি লুৰিণজ্যোতি গগৈকো কটাক্ষ করলে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই। লুৰিণজ্যোতি গগৈ সৰু লৰা, রাজনীতির পথাৰত লুৰিণজ্যোতি গগৈ একো শিকাই নাই বুলি কলে জয়ন্ত মল্ল বৰুৱাই। লুৰিণজ্যোতি গগৈ হল মানে সৰু লৰা এটা, রাজনীতির পথাৰত বহুত কথা শিকাও নাই, কিন্তু অসমৰ মানুহে এটা সময়ত আবেগ কিছুমান দেখুৱালে, গতিকে তেওঁ এতিয়া মানে ইমবেলেন্স হৈ আছে, কি কৰিব কি নকৰিব তেওঁ ভাবি আছে যে রাজনীতি এনেকুৱাই। রাজনীতি কৰোঁতে তেওঁ এবাৰ এনালাইসিস কৰিলে যে যোৱা দুটা বিধানসভাত তেওঁ কেনেকৈ হাৰিলে, কিয় হাৰিলে, ক'ত জনপ্ৰিয়তা তেওঁৰ আছিল, ক'ত নাছিল, সেইবিলাক এনালাইসিস কৰিব লাগে, এইবিলাক কৰাই নাই, এতিয়া বয়সো কম, গতিকে এনালাইসিস কৰোঁতে কৰোঁতে বয়স পাৰ হৈ যাব। খবৰ আৰু আছে সমবিৰতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথান্স।